ओम शांति। आज मूली तारीख 13 डिसेम्बर 2022। बाबा कैसे मर्मर सन्तान शिव जयंती उत्सव अति श्रेष्ठ उत्सव इक तुम लोग सन्तान बहुत धूमधामे उद्यापन कर लगे जाते गोटे जगते पितार अवतरण कथा गम पा जाए। प्रश्न खुद बाबा तुम लोग सन्तान कथा एलाह नागे जदि एलाह तार कारण कि उत्तर पढ़ा बा जुगत तुम लोग অলপো এলাহ আহিব নালাগে। কিন্তু বহুত সন্তান এনেকৈ ভাবে যে সকলোতো বিজয়মালাত নাহে, সকলোতো ৰজা নহ'ব, সেইকাৰণে এলেহুৱা হৈ যায়, পঢ়াৰ প্ৰতি ধ্যান নিদিয়ে। কিন্তু যিসকলৰ পিতাৰ প্ৰতি পূৰা মৰম আছে তেওঁলোক সঠিকভাৱে সন্তান অৱস্থা কিয় অস্থিৰ হৈ যায়? উত্তৰটো ভাবে কিয়নো পিতাক পাহৰি দেহ অহংকাৰত আহি যায়। দেহ অহংকাৰৰ কাৰণে ইজনে সিজনক বহুত খায় হৈৰাণ কৰে। চলনৰ পৰা দেখিবলৈ পোৱা যায় যেন দেৱতা হ'বলগীয়াই নহয়, কাম ক্ৰোধৰ বশবৰ্তী হৈ যায়। ওম শান্তি। সকলো ব্ৰাহ্মণে এইটো গম পায় যে শিৱ জয়ন্তী হৈছে মুখ্য। আজিকালি জন্মদিনটো সকলোৰে উদযাপন কৰে, কিন্তু শিৱ জয়ন্তীৰ চনৰ বিষয়ে কোনো গম নাপায়। মনুষ্যৰ চনটো গায়ন কৰি আছে আহিছে। যীশুখ্ৰীষ্টৰ চনৰ বিষয়ে সুধিলে তৎক্ষণাত ক'ব তেওঁলোকৰ জন্মদিন উদযাপন কৰে। তোমালোকে আগতে শিৱ জয়ন্তী ইমান ধুমধামেৰে পালন কৰা নাই, এতিয়া সন্তানসকলৰ বিচাৰ চলিব লাগে যে জগতে কেনেকৈ গম পাব, কিয়নো এতিয়া শিৱ জয়ন্তী আহি আছে। গতিকে ইমান ধুমধামেৰে জয়ন্তী উদযাপন কৰা যাতে গোটেই জগতে গম পাই যায়, পৰিশ্ৰম কৰিব লাগে। সকলো সন্তানে কেনেকৈ গম পাব যে গোটেই বিজগতৰ যিজন ৰচয়িতা হয় এয়া তেওঁৰ জয়ন্তী, তেওঁ এই সময়ত ইয়াত আছে, সন্তানসকলে কেনেকৈ গম পাব? বাতৰি কাকততো বহুত প্ৰকাশিত হয়, তাক বিজ্ঞাপন বুলি কোৱা হয়, যাৰ দ্বাৰা নাম প্ৰসিদ্ধ হ'ব। বাতৰি কাকতত খৰচো বহুত হয়। এতিয়া শিৱ জয়ন্তীৰ বিষয়েতো সকলোৱে গম পোৱা উচিত। তোমালোকৰ গোটেই জগতৰে চিন্তা থাকিব লাগে, পিতাৰ পৰিচয় সকলোকে দিব লাগে। গায়নো আছে যে সন্তানসকলে ঘৰে ঘৰে পিতাৰ বাৰ্তা দিছে যে পিতাৰ আগমন হৈছে। যিসকলে উত্তৰাধিকাৰ ল'ব বিচাৰে আহি লৈ লওক, কিন্তু ল'ব তেওঁলোকে যিসকলে কল্পপূৰ্বে লৈছিল। আত্মাইতো জানে, এতিয়া সকলোৱে গম পাব তেতিয়া আহি যাব, কিয়নো অন্য ধৰ্মলৈ বহুত ধৰ্মান্তৰিত হৈ গৈছে। তোমালোকৰ জানো নিজক দেৱী দেৱতা বুলি বুজিছিলা, ক্ষুদ্ৰ ধৰ্মত আছিলা, এতিয়া তোমালোকক পিতাই বুজাইছে। তোমালোকে এতিয়া বুজিব পাৰা যে আমাক কোনে পঢ়ায়, তথাপিও বাৰে বাৰে পাহৰি যোৱা, যাৰ কাৰণে তেওঁলোকৰ অৱস্থাও তেনেকুৱাই থাকে। দেৱতা হোৱাৰ যেন লায়কেই নহয়, কামৰ ভূত বা দেহ অভিমানৰ ভূত থকাৰ কাৰণে পিতাক স্মৰণ কৰিব নোৱাৰে। দেহী অভিমানী যেতিয়া হৈ উঠিব তেতিয়াহে পিতাক স্মৰণ কৰিব। পিতাৰ প্ৰতি প্ৰীতিও থাকিব লাগে আৰু পঢ়াটো যথাৰ্থ হ'ব লাগে। এয়া হৈছে অতিকৈ মূল্যৱান জ্ঞানৰত্ন, যাৰ বহুত নিচা থাকিব লাগে। লৌকিক পঢ়াটো ৰেজিষ্টাৰ থাকে, তাত আচৰণৰ বিষয়েও উল্লেখ থাকে, ভাল তাতোকৈ ভাল আৰু আটাইতকৈ ভাল, ইয়াতো তেনেকুৱা। কিছুমানতে একেবাৰে একোৱেই নাজানে, যদিও বা সন্তান হৈছে পিতাৰ ওচৰলৈ আছেহি। তৎসত্ত্বেও অনেকতকৈ কথা হৈছে বাক্যবাৰ, বিজয়মালাটো তেওঁলোকেই গঠা বুজাব, বাকীটো প্ৰজাত হ'ব। প্ৰজাটো অনেক হয়, কোনোবা ডাঙৰ ঘৰত জন্ম হ'লে তেতিয়া সকলোৱে তেওঁ শুভেচ্ছা জনায়, বাকী জগততো অনেক জন্মৰ পৰা থাকে। তোমালোকতো পিতাৰ উত্তৰাধিকাৰী হৈছা, গতিকে সেই বেহদৰ পিতাৰ জন্মদিনটো উদযাপন কৰিব লাগে, ধুমধামেৰে ত্ৰিমূৰ্তি শিৱ জয়ন্তী উদযাপন কৰিব লাগে। কি কৰোঁ যাতে অনেকেই গম পায়, এইটো চিন্তা থাকে নহয়। কেনেধৰণৰ সেৱা কৰোঁ যাতে আমাৰ কল্পপূৰ্বৰ ব্ৰাহ্মণকুল ভোকৰসকল পুনৰাই আহি যায়? যুক্তি ৰচনা কৰা হয়। পিতাই কয় বাতৰি কাকত অবিহনেটো কঠিন হয়, বাতৰি কাকত সকলোফালে বিতৰণ কৰা হয়। বাতৰি কাকতৰ 2-4 পৃষ্ঠা ল'ব লাগে, যেতিয়া ৰূপালী জয়ন্তী উদযাপন কৰে তেতিয়া বাতৰি কাকতৰ 2-4 পৃষ্ঠা লৈ লয়, তেতিয়া সেয়াতো সাধাৰণ পাই পইচাৰ ৰূপালী জয়ন্তী উদযাপন কৰে। তোমালোকৰ এই সোণালী জয়ন্তী সকলোতকৈ অনন্য, সদায় সোণালী ৰূপালী জয়ন্তী উদযাপন কৰে, তাম্ৰ লৌহ জয়ন্তী উদযাপন নকৰে। 50 বছৰ হ'লে তেতিয়া সোণালী জয়ন্তী বুলি কোৱা হয়। এতিয়া তোমালোকে পিতাৰ জয়ন্তী পালন কৰিব লাগে যাতে সকলোৱে গম পায়। বাতৰি কাকতত লিখিব লাগে গংগা স্নানেৰে সদগতি নহয়, যেনেকৈ 4 পৃষ্ঠাৰ কিতাপ আছে তেনেদৰে আগে পিছে প্ৰকাশ কৰিব লাগে। আৰোহণ কলা আৰু অৱৰোহণ কলাৰ চিত্ৰ আৰু যি মুখ্য চিত্ৰ আছে বিচাৰ কৰিব লাগে, কি কি মুখ্য চিত্ৰ আছে যাৰ দ্বাৰা মনুষ্যই বুজি পাই যায় যে যথাযথ দুৰ্গতি হৈছে। বাবাই সন্তানসকলৰ মনোযোগ আকৰ্ষণ কৰায় বিচাৰ কাকৰ বন্ধন কৰিব লাগে, এইটো
কথাৰ ওপৰত বহুত কম কণ্ঠৰ আছে যিসকলৰ খিয়াল চলে। 4-5 হাজাৰ খৰচ হ'ব, কোনো কথা নাই, অনেক সন্তান আছে, এটি এটি টোপালেৰে পুখুৰী হৈ যাব। তোমালোকে গম পোৱা, আগা খাকো হীৰাৰে ওজন কৰিলে, তেওঁতো একোৱেই নহয়, এয়াতো কল্যাণকাৰী পিতা, এয়াতো হ'ল সকলো ধন বিকাৰত যায়। তোমালোক সন্তানসকলক এই বিকাৰৰ পৰা মুক্ত কৰোৱা হয়, মনুষ্যৰ পৰা দেৱতা কৰি তোলা হয়, তোমালোকৰ কামৰ হিংসাও নাই, ক্ৰোধৰ হিংসাও নাই। গতিকে বাতৰি কাকতত 4-5টা পৃষ্ঠা নিশ্চয় ল'ব লাগে। যিসকল সেৱাধাৰী সন্তান আছে তেওঁলোকে বুজি পায় যে আমি সেৱা কৰি আছোঁ। প্ৰদৰ্শনী প্ৰজেক্টৰৰ কাৰণে চিত্ৰ তৈয়াৰ কৰি আছে। যিসকলৰ বুদ্ধি চলে তেওঁলোকৰ কাৰণেই বাবাই বুজাই ভেদ কৰিলে তেতিয়া তাৰ প্ৰতি দৃষ্টিও দিব লাগে। এতিয়া শিৱ জয়ন্তীলৈ 2-2.5 মাহ আছে, তোমালোকে বহুত কাম কৰিব পাৰা। 2-4খন বাতৰি কাকতত প্ৰকাশ কৰিব লাগে, হিন্দী আৰু ইংৰাজী হৈছে মুখ্য, এই 2টা ভাষাত প্ৰকাশ কৰিব লাগে। শিৱ জয়ন্তী এইটো ৰীতিৰে উদযাপন কৰাটো ভাল হ'ব, গোটেই জগতৰ পিতাৰ জন্মদিন, এইটো সকলোৱে গম পাই যাওক। বাতৰি কাকতটো দূৰ দূৰণিলৈকে যায়। যিসকল বিচাৰ বুদ্ধি সম্পন্ন সম্পাদক ধাৰ্মিক খিয়ালৰ লোক থাকে তেওঁলোকে ধন নলয়, এয়াতো সকলোৰে কল্যাণৰ বাবে, খুব বেছি অলপ খৰচ হ'ব, সন্তানে সেৱা কৰিলে পিতাই সহায় কৰে, এনেকুৱা খিয়াল চলিব লাগে। মনুষ্যই এইটো নাজানে যে কল্যাণ অকল্যাণ কাক কোৱা হয়, কল্যাণৰ মত কোনে দিব পাৰে, একোৱেই নুবুজে। তোমালোক সন্তানসকলে জানা, তোমালোকৰ মাজতো বহুত কম আছে যিসকল বিজয়মালত আহিব, বাকীসকল প্ৰজা হ'ব। এয়া হৈছে ৰাজযোগ, বাদশাহী প্ৰাপ্ত কৰাৰ। পঢ়াবা যুগত এলাহ কৰিলে বাদশাহী প্ৰাপ্ত কৰিব নোৱাৰে, সীমা আছে, ইমান সংখ্যক ৰজা হ'ব, তাতকৈ অধিক হ'ব নোৱাৰে। যিসকল ভাল খেয়ালৰ হ'ব তেওঁলোকে তৎক্ষণাত গম পাব যে এওঁ ৰাজকীয় কুলত আহিব পাৰিবনে নোৱাৰে। গতিকে এতিয়া আৰু সেৱা কেন্দ্ৰত ভালকৈ দোকান চলাই, কাৰোবাৰ গ্ৰহ দুখ লাগি যায় তেতিয়া ভাল দুখ ভাল সকলো অনুপ্তীৰ্ণ হৈ যায়। পিতাই কয়, এতিয়া দিন কমিপথ আহি গৈ থাকে, যুদ্ধৰ প্ৰস্তুতিও চলি থাকে, আপদো আহিব, বহুত কম সময় আছে, যুগযুক্ত হোৱা বহুত পৰিশ্ৰম হয়, যুগেৰেই বিকৰ্ম বিনাশ কৰিব লাগে। যদি যুগযুক্ত হৈ থাকি সোণালী যুগত উপনীত নহয় তেন্তে ৰাজকীয় কুলত আহিব নোৱাৰে, প্ৰজাৰ শাৰীত গুচি যাব। যিসকল ভাল পুৰুষাৰ্থী হ'ব তেওঁলোকে কেতিয়াও ভাগ্যক ধিয়াই নাথাকে। ড্ৰামা অনুসৰি এনেকুৱা খিয়াল কৰাসকলৰ প্ৰজাৰ শাৰীত গৈ চাকৰ বাকৰ হ'বগৈ। উৎসৱত পাবলৈ হ'লে বিজ্ঞাপন দিব লাগিব, নহ'লেতো আপত্তি দেখাব। সেইকাৰণে বাতৰি কাকতত প্ৰকাশ কৰে, নিজৰ চিত্ৰ আৰু মুখ্য কথাবোৰ লিখিব লাগে। ত্ৰিমূৰ্তি সৃষ্টি চক্ৰৰ চিত্ৰও প্ৰকাশ কৰিব লাগে, অৱৰোহণ কলা আৰোহণ কলাৰ চিত্ৰও প্ৰকাশ কৰিব লাগে। ভাৰত স্বৰ্গ, ভাৰত নৰক, স্বৰ্গত কিমান সময় থাকে, নৰকত কিমান সময় থাকে, এতিয়া বাবাই নিৰ্দেশনা দি আছে। যদি কোনোবাই মুৰলী ক্ষতি কৰে তেন্তে নিৰ্দেশনাৰ বিষয়ে গমেই নাপাব, সহায়কাৰী হ'ব নোৱাৰিব। বাবাই সুধি থাকে, কেইটো তাতে মহিমা হয়, কোনো কোনোৱে বহুত হাইৰাণ কৰে, দেহ অভিমানী হৈ যায়। সেৱা কেন্দ্ৰৰ সঞ্চালিকা হ'ল, দেহ অভিমান আহিল তেন্তে তেওঁ মৰিল, পিতাৰ কেতিয়াও অহংকাৰ আহিব নোৱাৰে। বাবাই কয়, মই একান্ত বাধ্য সেৱক, চোৱা ইয়ালৈ বহুত ডাঙৰ ডাঙৰ ব্যক্তি আহে, যেতিয়া দেখে বাচন হাতেৰে ধুই আছে গতিকে নিজেও ধুবলৈ লাগি যায়, কিন্তু কিছুমানৰ দেহ অহংকাৰ আহি যায়, কাঁহী বাটি ধুব নোৱাৰে, এনেকুৱা দেহ অভিমানীসকলৰ অৱনমিত হৈ যায়, নিজৰ অকল্যাণ কৰি দিয়ে। বাবাই জানো কেতিয়াবা সেৱা লয়, শিৱ বাবাৰতো শৰীৰেই নাই যে সেৱা ল'ব, তেওঁতো সেৱা নকৰে। বাবাই দেহী অভিমানী হ'বলৈ শিকায়। মাতা পিতাক সন্তানসকলে কেতিয়াও বাচন বৰ্তন ধুবলৈ নিদিয়ে, কিন্তু মাতা পিতাক প্ৰত্যাহ্বান জনাব নালাগে, প্ৰথমে মাতা পিতাৰ দৰে হ'ব লাগে। তোমালোকৰ লগত তেওঁলোকেও পঢ়ে, কিন্তু নিয়ম অনুসৰি সাক্ষাৎকাৰ হৈ যায় যে প্ৰথম নম্বৰত তেওঁলোক উত্তীৰ্ণ হয়। সেৱাৰ বহুত ৰুচি থাকিব লাগে, ঘৰে ঘৰে গীতা পাঠশালা খুলিব লাগে, তেতিয়া বৃদ্ধি হৈ গৈ থাকিব, লিখি দিব লাগে আহক, তেতিয়া আপোনালোকক নিজৰ পাৰলৌকিক পিতাৰ পৰিচয় দিম। বেহদৰ পিতাৰ পৰা বেহদৰ উত্তৰাধিকাৰ কেনেকৈ পোৱা যায় সেয়া আহি বুজক। 1 ছেকেণ্ডত জীৱনমুক্তি কেনেকৈ পাব পাৰে, এনেকুৱা কোনো বুদ্ধিমান নাই যিয়ে বুজিব পাৰে। তোমালোকৰ মাজতো গভীৰ জ্ঞান বহুত কম সংখ্যকৰে আছে, যিসকলৰ জ্ঞানতক সম্পাদকসকলক বুজাব লাগে, তেওঁলোকৰ হাতত বহুত ক্ষমতা থাকে, আধা দামত প্ৰকাশ কৰি দিব, 1/4 দামত প্ৰকাশ কৰি দিব, ধৰ্মীয় কথা বিনামূলীয়াকৈও প্ৰকাশ কৰিব পাৰে। বাবাই ৰায় দিয়ে এইবাৰ শিৱ জয়ন্তী বহুত ধুমধামেৰে উদযাপন কৰা যাওক, এনেকুৱা প্ৰেৰণা জাগিছে, খৰচৰ কোনো কথা নাই। চিত্ৰ ছপা কৰা ৰঙীন সাপ্তাহিক আলোচনীবোৰ সৰু হয়, ইয়াত চিত্ৰ বহুত স্পষ্ট হ'ব লাগে। বাবাই সেৱাধাৰী সন্তানসকলক ৰায় দিয়ে আৰু সেৱাধাৰী সন্তানসকলেই সঁহাৰি জনাব, অভিমত লিখিব, বহুত বস্তু তৈয়াৰ কৰিব, বেলেগ বিষয়বস্তু ছপা কৰিও বাতৰি কাকতৰ লগত বিলাই দিব পাৰে, বাতৰি কাকতৰ লগত জড়িত লোকসকলৰ দ্বাৰা এইটো সেইটো ব্যৱস্থা কৰিব পাৰে, বাতৰি কাকতৰ মাজত পত্ৰিকা দিব দি দিব। আগতে এনেদৰে
বেলেগে জ্ঞানৰ বিজ্ঞাপন কাগজ বিজ্ঞাপন কাগজত ছপা কৰি বাতৰি কাকতৰ লগত দি দিছিল। এতিয়া চাকৰি বন্ধ কৰি দিছে, কিন্তু পুৰুষাৰ্থ কৰিলে হ'ব পাৰে। নহ'লেতো শিৱ সকলোৱে ত্ৰিমূৰ্তি শিৱ জয়ন্তীৰ কথা কেনেকৈ গম পাব? প্ৰদৰ্শনীয় খাতিপিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য কাৰেক নম্বৰ পিতা সহায়কাৰী হৈ সকলোকে পিতা পৰিচয় দিয়াৰ যুক্তি ৰচিব লাগে, বিচাৰ সাগৰ মন্থন কৰিব লাগে, জ্ঞানৰ নিচাত থাকিব লাগে। দুই নম্বৰ, দেহ অহংকাৰ এৰি দেহী অভিমানী হ'ব লাগে, আনৰ দ্বাৰা নিজৰ সেৱা কৰাব নালাগে, মাতা পিতাক প্ৰত্যাহ্বান জনাব নালাগে, তেওঁলোকৰ সমান হ'ব লাগে। বৰদান স্নেহৰ শক্তিৰ দ্বাৰা পৰিশ্ৰমৰ পৰা মুক্ত হওঁতা পৰমাত্ম স্নেহী ভৱ। স্নেহৰ শক্তিৰ দ্বাৰা পৰিশ্ৰমৰ পৰা মুক্ত হওঁতা পৰমাত্ম স্নেহী ভৱ। স্নেহৰ শক্তিয়ে পৰিশ্ৰমক সহজ কৰি দিয়ে। য'ত স্নেহ আছে তাত পৰিশ্ৰম নহয়, পৰিশ্ৰম মনোৰঞ্জন হৈ যায়। ভিন্ন ভিন্ন বন্ধনত বান্ধ খাই থকা আত্মাসকলে পৰিশ্ৰম কৰে, কিন্তু পৰমাত্ম স্নেহী আত্মাসকলে সহজেই পৰিশ্ৰমৰ পৰা মুক্ত হৈ যায়। এই স্নেহৰ বৰদান সদায় স্মৃতিত থাকিলে তেতিয়া যিমানেই ডাঙৰ পৰিস্থিতি নহওক, মৰমেৰে স্নেহেৰে পৰিস্থিতিৰূপী পাহাৰো পৰিৱৰ্তন হৈ পানীৰ সমান পাতল হৈ যায়। শ্লোগান, সদা নিৰ্বিঘ্ন হৈ থকা।